নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, বিশ্বত পুনৰ মূৰ দাঙি উঠিছে মহামাৰী কৰোণা ভাইৰাছে। ইতিমধ্যে বিশ্বৰ কেইবাটাও দেশত ধ্বংসলীলা আৰম্ভ কৰিছে মহামাৰী কৰোণা ভাইৰাছে, আৰু এই সন্দৰ্ভত সষ্টম হৈ পৰিছে ভাৰত চৰকাৰ। ইতিমধ্যে কৰোণা ভাইৰাছক লৈ আটাইতকৈ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। হয় এতিয়াৰ পৰা আপুনি, অৰ্থাৎ আজিৰে পৰা আপুনি আটাইতকৈ কঠোৰ নিয়ম মানি চলিব লাগিব। কি নতুন নিয়ম লৈ আহিছে চৰকাৰে, বা আজিৰ পৰা আপুনি কি নতুন নিয়ম মানিব লাগিব, সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ়, আপোনালোকে ভিডিঅ'টো একলৈকে চাই থাকিব। আৰু যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। পুনৰ আহি গ'ল কোভিডক লৈ নতুন এছঅপি। আজিৰে পৰা আটাইতকৈ নিৰ্দেশনা পালন কৰিব লাগিব দেশৰ জনতাই। ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে জাৰি কৰিলে নতুন এছঅপি, কোভিডক লৈ আটাইতকৈ জৰুৰী নিৰ্দেশনা। ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে জাৰি কৰিলে নতুন এছঅপি, কোভিড ৰোধ কৰিবলৈ জনতাই কৰিব লাগিব এইকেইটা কাম। কি কাম কৰিব লাগিব চাওঁ আহক। ৰাজহুৱা স্থানত পৰিধান কৰিব লাগিব মাস্ক, বৰ্তাই ৰাখিব লাগিব সামাজিক দূৰত্ব, সঘনাই চাবোনেৰে হাত ধোৱক বা ব্যৱহাৰ কৰক চেনিটাইজাৰ, পৰাপক্ষত জনসমাগম হোৱা স্থান এৰাই চলক, বিয়া, ৰাজনৈতিক বা সামাজিক অনুষ্ঠান এৰাই চলাৰ আহ্বান জনোৱা হৈছে, পৰাপক্ষত নকৰিব আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ, জ্বৰ, ডিঙিৰ খচখচনি, কফ আৰু লুচমচন হ'লে স্বাস্থ্যকেন্দ্ৰত যোগাযোগ কৰক বা চিকিৎসকৰ পৰামৰ্শ লওক। লগতে শীঘ্ৰেই লওক কোভিডৰ তৃতীয় পালি ভেকচিন। এইসমূহ নিৰ্দেশনা জাৰি কৰিছে ভাৰতীয় মেডিকেল এছ'চিয়েশ্যনে।